ঠিক আছে, মই এবাৰ বিহু গাই আছো, তাৰপিছত মই আকৌ মঞ্চলৈ আহিম। এতিয়া আমাৰ মঞ্চলৈ আগবঢ়াই দিম জিতু চেতিয়া, তাৰ আগতে এটা বিহু সকলোৱে একেলগতে নাচি দিব, তেতিয়া ভাল লাগিব। মাজত আমাক খুড়ীৰ কেইবাজনী ঘূৰি আছে, নাচি আছে ইমান ধুনীয়াকে, খুড়া কেইজনমান আছে। আজিকালি গানবিলাক অকণমান বেলেগ হৈছে, আগৰ বিহুবিলাক বেলেগ আছিলে, জানো? নাদু ভাই, এইটো থোৰা ইস্পাত পৰা এতিয়া বিভিন্ন নেপালী মানুহ আছে, বড়ো মানুহ আছে, গতিকে আমি একেলগে সমন্বয় এটা এই বিহুটো গাম। আমি ড্ৰাম ছেট গিটাৰ নেলাগে, আমাৰ হাত তালি, মই বিহু গাম, আপোনালোকে হাত তালি, ৰেডি আছেনে? আৰু কেইগৰাকীমান বাইদেৱে বজোৱা নাই, বজাই দিলে মই গানটো গাব পাৰো এতিয়া, হয়নে? আৰু যেতিয়ালৈকে নবজায় তেতিয়ালৈকে মই নেগাওঁ। মই জানো আপোনালোকে মোক বেয়া পাই পিনি নবজালৈকে থকা নাই, নবজোৱাকে থকা নাই, অকমান লাজ লাগি আছে, লাজ লাগিছে, ভাগৰো লাগিছে। পিছে আপোনালোকে মোক এটা আশীৰ্বাদ দিব পাৰিব, মই আপোনালোকে জানে মই ভিক্ষাৰী জীৱনৰ পৰা আহি আহি ঘৰে ঘৰে হালোৱা থাকি ডাঙৰ হৈ আপোনালোকৰ মাজত গান গাবলৈ চেষ্টা কৰিছিলো, আৰু সেই ভিক্ষাৰী মোনাৰ পৰা এতিয়া মই এই ফুলাম গামোচা বুটলিবলৈ সক্ষম হৈছো, কেৱল আপোনালোকৰ আশীৰ্বাদত, কেৱল আপোনালোকৰ আশীৰ্বাদত, নহ'লে মই নোৱাৰিলো হ'লে। গতিকে অকণমান আশীৰ্বাদ এটা দিব, আশীৰ্বাদ কেনেকে দিয়া কৰে, মোক যদি আশীৰ্বাদ বিচাৰোঁ আয়ুষ্মান ভৱ, অকণমান হাতখন দাঙি দিব, হয়নে? তেতিয়া ভাল লাগিব, দাঙি দিবনে?
কণ্ঠশিল্পী অসমৰ জনপ্ৰিয় শিল্পী জিতু চেতিয়া।
নন্দু ভাই, নন্দু ভাই, পহলা জেসা কর দিয়ে, পহলা জেসা, পহলে নন্দু, মনিকা ঠিকঠাক, পহলে।